কাৰণ মই সাহস আৰু প্ৰেৰণা মোৰ ল'ৰা ছোৱালীকেইটাৰ পৰা পাওঁ, মোৰ মাৰ পৰা পাওঁ। মোৰ যদি ছোৱালীজনীও মই সুস্থ কৰিব নোৱাৰোঁ, মোৰ মা মই আৰু জীয়াই থাকি মোৰ ইয়াত লাভ নাই। এতিয়া ছাৰহঁতে কৈছে বাইদেউ আপুনি নক'ব, এনেকৈ হ'ব সহায় আপুনি পাব। এতিয়া মই আইচাই ফটো ৰাখিছোঁ, ইমান মৰমে তাইক আমি চলাইছিলোঁ, এতিয়া ঘপককে তাই কি হৈ গ'ল নিজে ভাবিব পৰা নাই। আমি ভবা নাছিলো তাই যে এনেকুৱা কিবা হব। মানে বহুত হেৰিয়ৰ ছোৱালী আছিলে, তাই হাইট আছিলে, স্বাস্থ্য পাতি বহুত ভাল আছিলে তাই। মই শেষত এটাই কথা ক'ব বিচাৰোঁ, মই জীৱনটোত বহুত সংগ্ৰাম কৰিলোঁ, বহুত ঘাট প্ৰতিঘাটৰ মাজত মই জীৱন পাৰ কৰিলোঁ। আৰু মই এটাই মানে মোৰ লক্ষ্য আছিলে, মই সৰুৰ পৰা বিজনেছ কৰি ভাল পাওঁ আৰু বিজনেছ মই বহুত কষ্ট কৰি মই বিজনেছ কৰোঁ। বেংকৰ দুৱাৰে দুৱাৰে মই লোনৰ কাৰণে মই ভাগৰি কৰিছোঁ আজি অলপ দিনৰ পৰা। কেইটামান মই পইচা আশা কৰিছিলোঁ যে দোকানখন মই ডেভেলপ কৰিম, অকণমান কৰি মই ছোৱালীজনীক সুস্থ কৰিম। এখন সৰু কাপোৰৰ দোকান মই বেংকৰ পৰা লোন লৈ লৈ মই আৰম্ভ কৰিছিলোঁ। তাৰ দোকানৰ পৰা যদি মই আজি চাদৰ 10-5 আনো, তাৰ দোকানৰ পৰা মই ব্লাউজ 1 আনো, এনেকৈ মই দোকানখন লাহে লাহে মই চলাই নিছিলোঁ। আত্মনিৰ্ভৰ বুলি যিটো এটা এতিয়া 2,00,000 টকাৰ আঁচনি আহিছিলে, তাত মই কোৰ্টত ইণ্টাৰভিউ দি থৈছোঁ। নাই মই ক'তো মানে পইচা এটা মই নাপাওঁ, অকল মানে মাইক্ৰ' ফাইনেন্সৰ লোন। কালিৰ পৰা মই অকণমান সাহস পাইছোঁ, গুৱাহাটীৰ পৰা আহি থাকোঁতে আপোনাৰ মানে পাঁচজন দাদাৰ লগতো যিখিনি কথা পাতিলোঁ মই ছুপাৰত, সেই কথাখিনিও মোক বহুত সাহস দিলে। কালি কলমজিৎ দাই ফোন কৰিছিলে, সেইখিনি বাৰু সাহস গোটাইছোঁ, বিতুপন দাৰ ফালৰ পৰাও সাহস। মই এতিয়া এনেকুৱা লাগিছে মোৰ ওচৰতো বস্তু মই চাই চাই মোৰ মানে বহুত ধৰিলোঁ। লাষ্টত মই তেতিয়া মোৰ দাদা হেৰাই যোৱাৰ পিছতে মই মায়ে মই ইজনীয়ে সিজনী মুখলৈ চাই চাই মানে দিন ৰাতি পাৰ কৰিলোঁ। তেতিয়া 2 বছৰৰ পিছত মোক সেই মৰম লগা কণমানীজনী আহিলে। সেই কণমানীজনী অহাৰ দিনৰ পৰা মোৰ জীৱনটো বহুত ভাললৈ আহিছিলে। দীপশিখা মানে দীপশিখা, তাই গোটেই ঘৰ আমাৰ ভগা চিগা আছিলে। তাই গৰমৰ চিভিলত নৰ্মেলত জন্ম, 3.5 কেজি ৱেট তাই। তাই অহাৰ পিছত জোনাকী পৰুৱাই তাইৰ গাটো গোটেই ঢাকি পেলাইছিলে। তাই জন্ম হোৱাৰ পিছত দেউতাকে অৰুণাচলৰ এটা কোম্পেনীত কাম কৰিছিলে। তাৰপিছত মই বিজনেছত ডেভেলপ হৈ গৈ আছিলোঁ। প্ৰতিটো মুহূৰ্তত মই এজনী লক্ষ্মী ছোৱালী পাইছিলোঁ। কিন্তু কি কৰিব, এতিয়া মোক সেই লক্ষ্মী ছোৱালীজনীয়ে আঁতৰি গুচি যাব। মোক কেতিয়াবা কয় মা, মোক তুমি আগতে লক্ষ্মী বুলি কোৱা, কিন্তু এতিয়া মোক তুমি কেলে, কেতিয়াবা মোৰ খং উঠি যায় তাই যেতিয়া মোক বহুত অশান্তি কয়। কি কৰিম উপায় নাই, কি আহ্বান জনাব। দুটা বজাত পলাই যোৰহাটৰ পৰা মনে গৈছে বস্তু মই চাই চাই মোৰ মানে বহুত ধৰিলোঁ। লাষ্টত মই তেতিয়া মোৰ দাদা হেৰাই যোৱাৰ পিছতে মই মায়ে মই ইজনীয়ে সিজনী মুখলৈ চাই চাই মানে দিন ৰাতি পাৰ কৰিলোঁ। তেতিয়া 2 বছৰৰ পিছত মোক সেই মৰম লগা কণমানীজনী আহিলে। সেই কণমানীজনী অহাৰ দিনৰ পৰা মোৰ জীৱনটো বহুত ভাললৈ আহিছিলে। দীপশিখা মানে দীপশিখা, তাই গোটেই ঘৰ আমাৰ ভগা চিগা আছিলে। তাই গৰমৰ চিভিলত নৰ্মেলত জন্ম, 3.5 কেজি ৱেট তাই। তাই অহাৰ পিছত জোনাকী পৰুৱাই তাইৰ গাটো গোটেই ঢাকি পেলাইছিলে। তাই জন্ম হোৱাৰ পিছত দেউতাকে অৰুণাচলৰ এটা কোম্পেনীত কাম কৰিছিলে। তাৰপিছত মই বিজনেছত ডেভেলপ হৈ গৈ আছিলোঁ। প্ৰতিটো মুহূৰ্তত মই এজনী লক্ষ্মী ছোৱালী পাইছিলোঁ। কিন্তু কি কৰিব, এতিয়া মোক সেই লক্ষ্মী ছোৱালীজনীয়ে আঁতৰি গুচি যাব। মোক কেতিয়াবা কয় মা, মোক তুমি আগতে লক্ষ্মী বুলি কোৱা, কিন্তু এতিয়া মোক তুমি কেলে, কেতিয়াবা মোৰ খং উঠি যায় তাই যেতিয়া মোক বহুত অশান্তি কয়। কি কৰিম উপায় নাই, কি আহ্বান জনাব।